নমস্কাৰ বন্ধুসকল, আপোনালোকে যদি ল্যাপটপৰ মাদাৰবোৰ্ড ৰিপেয়াৰিং কৰিবলৈ শিকিবলৈ বিচাৰিছে তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো ভালকৈ চাওক আৰু সাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। আমি আজি ল্যাপটপৰ মাদাৰবোৰ্ড ৰিপেয়াৰিং কৰা শিকিম আৰু Acer 245 যোনটো মডেল আছে বা যিকোনো Acer ল্যাপটপৰ যিবিলাক মাদাৰবোৰ্ড আছে এইবিলাক আমি ৰিপেয়াৰিং কৰা শিকিম। Acer যিকোনো মাদাৰবোৰ্ড ৰিপেয়াৰিং কৰিবৰ কাৰণে আমি সবচে ফাৰ্ষ্টত IC বা ইয়াৰ মসফেট বিলাক টেষ্ট কৰিব লাগিব। এইবিলাক মসফেট ট্ৰানজিস্টৰ বা IC টেষ্ট কৰিবৰ কাৰণে আমি যোনটো মাল্টিমিটাৰ নেগেটিভ প্ৰবটো আছে আমি গ্ৰাউণ্ডত লগাম। গ্ৰাউণ্ডত লগাইছো মই চাই লওক, আপোনালোকে এনেকুৱা ধৰণৰ গ্ৰাউণ্ডত লগাই ল'ব আৰু গ্ৰাউণ্ডত লগালে মিটাৰটো কন্টিনিউটি ৰাখিম, যেটো বিপ সাউণ্ডৰ সৈতে হয় যদি শৰ্ট থাকে, আৰু এনেকৈ আমি গ্ৰাউণ্ডত লগাই ল'ম। গ্ৰাউণ্ডত লগোৱাৰ পিছত আমি এটা এটাকৈ এইটো যোনটো পজিটিভ প্ৰব আছে সেইটো আমি যিমানবিলাক মসফেট বা ইয়াৰ কেপাচিটৰ আছে বা অন্য ট্ৰানজিস্টৰ আছে এইবিলাকত আমি চেক কৰি যাম। তো এতিয়া ফাৰ্ষ্টতে মই চাওক টেষ্ট কৰি গৈ আছো। এটাটোকে আপোনালোকে টেষ্ট কৰি যাব। এইটো গ্ৰাউণ্ডত লগোৱাৰ পিছত এইটো মই ইয়াতে গ্ৰাউণ্ডত লগাই আছো। এইটো এটা গ্ৰাউণ্ড দেখিছে, আপোনালোকে ভিডিঅ'ত দেখি আছে, এইটো গ্ৰাউণ্ডত লগাইছো। তাৰপিছত আমি ইয়াৰ যিবিলাক ট্ৰানজিস্টৰ আছে বা ডায়োড আছে এইবিলাকত আমি টেষ্ট কৰি যাম। যিখিনিত আমাৰ বিপ সাউণ্ড আহিব সেই জায়গাটোতে আমাৰ গম পাম যে এইটো শৰ্ট আছে। যে বিপ সাউণ্ড আহিলে 001 ইয়াৰ আমাৰ মিটাৰত চাই আছে এটা ৰেড লাইট জ্বলি আছে। য'ত ৰেড লাইট জ্বলি আছে সেইটো আমাৰ শৰ্ট দেখাই আছে। যদি ৰেড লাইট জ্বলাই তেতিয়াহ'লে শৰ্ট দেখায়। তো এনে আমাৰ নৰ্মেল যদি কিবা নম্বৰ আহে তেতিয়াহ'লে আমাৰ ভাল থাকিব বস্তুটো, আৰু যদি ৰেড লাইটটো যদি জ্বলি যায় মিটাৰত তেতিয়াহ'লে আমাৰ শৰ্ট দেখাই আছে। আমাৰ এতিয়া দেখিছে চাই আছে আপোনালোকে শৰ্ট দেখাই আছে, আৰু এনেকৈ মই টেষ্ট কৰি আছো। এই গোটেইকেইটা বস্তু আমাৰ শৰ্ট দেখাই আছে, আৰু এই শৰ্টটো উলিয়াবৰ কাৰণে আমি দুনোফালে টেষ্ট কৰিম মিটাৰৰ। এই চাওক এইটো এতিয়া শৰ্ট দেখাই আছে, দেখিছে আমাৰ শৰ্ট দেখাই আছে। যেতিয়া আমি এইটো বস্তুটো ফাইণ্ড কৰিব লাগিব, যেটো বস্তু আছে আমাৰ শৰ্ট সেইটো আমি উলিয়াব লাগিব। তেতিয়া আমাৰ জেনেৰেলি ইয়াতে যিবিলাক আমাৰ কেপাচিটৰ থাকে সেইবিলাকহে আমাৰ শৰ্ট হয়, আৰু এই শৰ্টটো উলিয়াবৰ কাৰণে আমি এনেকৈ মিটাৰ দি প্ৰথমতে আমি টেষ্ট কৰিম। টেষ্ট কৰাৰ পিছত আমাৰ সকলোতকৈ ফাৰ্ষ্টত আমি চাব লাগিব যে আমাৰ যদি চাৰ্জিঙৰ প্ৰব্লেম হয় বা নো চাৰ্জিং হয় বা যদি ল্যাপটপটো ডেড থাকে তেতিয়াহ'লে আমাৰ চাৰ্জিঙৰ যোনটো পিন আছে সকেটটো আছে তাৰ ওচৰে পাজৰে কিবা মসফেট বা অন্য কোনো কনডেন্সাৰ বা কেপাচিটৰৰ ফল্ট থাকিব। এইটো আমি এতিয়া সাৰ্চ কৰি আছো। চাওক আপোনালোকে চাওক, আমি এতিয়া প্ৰথমতে আমি সাৰ্চ কৰি আছো ইয়াতে মিটাৰৰ ইয়াতে সব জায়গাতে শৰ্ট দেখাই আছে। এতিয়া আমি শৰ্টটো আমি ফাইণ্ডিং কৰিব লাগিব। এতিয়া শৰ্টটো ফাইণ্ডিং কৰিবলগীয়া হ'লে এতিয়া চাওক মিটাৰৰ পৰা আমি এইটো জায়গাত মই চাওক চাইছো আমাৰ বিপ সাউণ্ড মাৰি আছে আৰু যোনটো শৰ্ট দেখাই আছে। এইখিনিত মানে আমাৰটো যোনটো কেপাচিটৰ আছে মই ভালকৈ দেখুৱাব পৰা নাই, আপোনালোকে জুম কৰিব পৰা নাই কাৰণ মোৰ কেমেৰাটো ইমান ভাল নহয়। সো এইখিনি অলপ জুম কৰি পেলাই দেখাবলৈ চেষ্টা কৰি আছো। তো আপোনালোকে চাওক এই বস্তুটো আমাৰ এইখিনিতে ফেনখনৰ ওচৰতে আমাৰ এইখিনি শৰ্ট আছে, যোনটো ডিসপ্লে কেবলৰ ওচৰত থাকে। এই আমাৰ কেপাচিটৰটো শৰ্ট আছে। এতিয়া এই আমি কেপাচিটৰটো আমি চেঞ্জ কৰিব লাগিব। তো এই যোনটো কেপাচিটৰ আছে এইটো চেঞ্জ কৰিবৰ কাৰণে আমি এইটো এটা পেষ্ট, এইটো আছে আমাৰ সোল্ডাৰিং কৰিবৰ কাৰণে আৰু এইটো এৰুৱাবৰ কাৰণে। এই দুটা আমি পেষ্ট ইউজ কৰোঁ। আমি ফাৰ্ষ্টতে সোল্ডাৰিং এৰুৱাবৰ কাৰণে যোনটো পেষ্ট আছে সেইটো আমি ইউজ কৰিম। তো সেইটো অলপ লগাই দিম। লগোৱাৰ পিছত SMT যোনটো আছে সেইটো দি হিট দি আমি এই বস্তুটো উঠাই দিম। চাওক এইটো আমি উঠাই দি আছো। তো SMT দি হিট কৰি পেলাই আমি এইটো আমাৰ SMT ইয়াতে আমি ফুল হিট দিম আৰু এয়াৰটো অলপ কমাই দিম। তো এনেকৈ আমি হিট দি এই কেপাচিটৰটো আমি উঠাই দিম। তো যেহেতু এটা কেপাচিটৰহে আমাৰ এক্সট্ৰাকৈ আমাৰ নতুনকৈ কেপাচিটৰ লগোৱা দৰকাৰ নাই, আমাৰ এইটো কেপাচিটৰটো উঠাই দিলেও আমাৰ কাম চলি যাব। এই চাওক মই অলপমান পেষ্ট লগালোঁ আৰু এয়া চাওক হিট দিছোঁ মই, আৰু হিট দিয়াৰ পিছতে এই কেপাচিটৰটো যোনটো আছিলে এইটো ইয়াৰ পৰা ওলাই আহিব। এইটো চাওক। সো এই আমি এনেকৈ হিট দি পেলাই আমি ইয়াৰ যোনটো কেপাচিটৰ বেয়া হৈছিলে তো এই কেপাচিটৰ উঠাই আনিম। আৰু এই কেপাচিটৰটো যেহেতু এইটো কেপাচিটৰ সেইকাৰণে আমি এইটো নলগালেও হ'ব। যদি আপোনালোকৰ ওচৰত বেলেগ কেপাচিটৰ থাকে তেতিয়াহ'লে লগাই দিব, আৰু নলগালেও এইটো কাম চলিব। মাদাৰবোৰ্ডটো পুৰা অ'কে হৈ যাব। যেটো শৰ্ট মাদাৰবোৰ্ড আছিলে এইটো মাদাৰবোৰ্ডটো ঠিক হৈ যাব। এনেকৈ আমি কেপাচিটৰটো যদি উঠাই দিওঁ
তেতিয়াহ'লে আমাৰ এই চাওক মই আকৌ দেখাই আছোঁ ইয়াতে নম্বৰ শ্ব' কৰিব এইটো কেপাচিটৰত মই আপোনাক মিটাৰ দি পেলাই দেখাইছোঁ এটা গ্ৰাউণ্ড আৰু এটা প্লাছটো বাকীবিলাকত মই লগাই দেখাই আছোঁ এনেকৈ এইটো আমি ৰিপ্লেচ কৰা বা উঠাই দিয়াৰ পিছত SMPD তেতিয়াহ'লে আমি আকৌ টেষ্ট কৰি আছোঁ চাওক শ্বৰ্ট আছে নাই এতিয়া আমাৰ চাওক গ্ৰাউণ্ডত এটা আমি দিছোঁ আৰু প্লাছ পইণ্টটো যেতিয়া আমি দিছোঁ এটা প্ৰবত তেতিয়া চাওক কোনো ধৰণৰ শ্বৰ্ট আমি পোৱা নাই ইয়াতো চাওক মিটাৰলৈ চাওক ৰেড লাইটো জ্বলা নাই আৰু আমাৰ কোনো নম্বৰো উঠা নাই তো বাই চান্স যদি আপোনালোকৰ কোনো নম্বৰ উঠে তেতিয়াহ'লে আপোনালোকে গম পাব যে বস্তুটো অ'কে আছে যদি বিপ চাউণ্ড মাৰে বা ৰেড লাইটটো যদি মিটাৰৰ জ্বলি যায় তেতিয়াহ'লে গম পাব যে কিবা শ্বৰ্ট আছে তো আমি আমাৰ ইয়াতে ফল্টটো পাই গৈছোঁ আৰু এই ফল্ট হিচাপে আমাৰ এটা কেপাচিটৰ আমাৰ বেয়া আছিল আমি কেপাচিটৰ উঠাই দিয়াৰ পিছত আমাৰ পূৰা মাদাৰবোৰ্ডটো অ'কে হৈ গ'ল আৰু এনেদৰে আপোনালোকে মাদাৰবোৰ্ডবিলাক টেষ্ট কৰিব আৰু মোৰ লগত জড়িত হৈ থাকক মোক ছাবস্ক্ৰাইব কৰক শ্বেয়াৰ কৰিব ভিডিঅ'বিলাক আৰু আপোনালোকে যদি কিবা শিকিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্ট কৰিব আৰু মই কমেণ্টবিলাকৰ ৰিপ্লাই দিম আৰু এনেকৈ আপোনালোকে মোৰ লগতে জড়িত হৈ আপোনালোকে নিজেই ঠিক কৰি পেলাই ঘৰতে নিজৰ মাদাৰবোৰ্ড লেপটপৰ মাদাৰবোৰ্ড বা বেলেগ ডেস্কটপৰ মাদাৰবোৰ্ডবিলাক ৰিপেয়াৰিং কৰক